জনা বিচাৰিছো যে আপোনালোকে হয়তো নভবা কেতিয়াও এনে ধৰণৰ ঘটনা সংঘটিত হৈ থাকে এইখন বিশ্বত কিয়নো এখন মুছলিম দেশত এবাৰ খনন কাৰ্যৰ কাম চলি আছিল আৰু তাৰ মাজতে উলাল এক ঐতিহাসিক মন্দিৰ আৰু এই দৃশ্যাংশ দেখি এতিয়া সকলো আচৰিত হৈ পৰিছে পিছে এই ঘটনা কৰ আমি আপোনালোকক জনাই গৈছো এই ঘটনা হৈছে তুৰ্কীৰ তুৰ্কী হৈছে এখন মুছলিম দেশ আৰু এই মুছলিম দেশতে খনন কাৰ্যৰ কাম চলি থকাৰ মাজতে এইবাৰ এক ঐতিহাসিক মন্দিৰ উদ্ধাৰ হৈছে এই মুছলিম দেশত জনাই গৈছো আমি গ্ৰাফিক্সৰ জৰিয়তে আপোনালোকক সকলো দৃশ্যাংশ দেখুৱাম কিন্তু তাৰ পূৰ্বে জনালোঁ যে এখন মুছলমান দেশত উদ্ধাৰ হৈছে এক ঐতিহাসিক মন্দিৰ জনাই গৈছো আমাৰ প্ৰতিগৰাকী দৰ্শকক এই গুৰুত্বপূৰ্ণ খবৰটো যে মুছলমান দেশত খননৰ কাম চলি আছিল আৰু তাৰ মাজতে উদ্ধাৰ হৈছে এক মন্দিৰ যিসকল লোকে এই বিৰল দৃশ্য দেখিছে তেওঁলোকে হৈ পৰিছে এতিয়া আচৰিত আৰু এই বিৰল দৃশ্য এতিয়া দেখিবলৈ এতিয়া এনেধৰণৰ দৃশ্য দেখিবলৈ পোৱা নাযায় কিয়নো তুৰ্কীৰ ভান জিলাত প্ৰাচীন সংগ্ৰহালয়ত খনন কাৰ্য চলি থকাৰ মাজতেই পোৱা গৈছে এটা ঐতিহাসিক মন্দিৰ এক ঐতিহাসিক মন্দিৰে এতিয়া তোলপাৰ লগাইছে তুৰ্কী জনাই গৈছো যে এই মন্দিৰটো ৰজা মিনুৱাই নিৰ্মাণ কৰা বুলি জানিবলৈ পোৱা গৈছে আৰু জনাই গৈছো সেই খবৰটো আমি আমাৰ প্ৰতিগৰাকী দৰ্শকক যে এই মন্দিৰটো ৰজা মিনুৱাই অষ্টম শতিকাতে নিৰ্মাণ কৰিছিল ৰজা মিনুৱাৰে নিৰ্মাণ কৰিছিল আধুনিক মন্দিৰটো আৰু এই মন্দিৰটোৰ আধুনিক নামটো হৈছে কৰজোত হিচাপে এই মন্দিৰক চিনাক্ত কৰা হৈছে আৰু জনাই গৈছো যে এনেধৰণৰ এই মন্দিৰটোক তুৰ্কীৰ সংস্কৃতি আৰু পৰ্যটন মন্ত্ৰালয়ৰ অনুমতিৰ পাছতে সংগ্ৰহালয়ত চলিছিল খননৰ কাৰ্য আৰু তাৰ মাজতে ওলাইছিল এই মন্দিৰ আৰু এই খননৰ মাজতে ওলাইছিল এই ঐতিহাসিক মন্দিৰটো খননৰ সময়ত উদ্ধাৰ কৰা হৈছে বহুতো ঐতিহাসিক সামগ্ৰী কি কি সামগ্ৰী উদ্ধাৰ হৈছে আমি জনাই গৈছো খননৰ সময়ত উদ্ধাৰ হোৱা সামগ্ৰীৰ ভিতৰত আছে তুৰ্কী চৰকাৰে খননৰ বাবে বৃহৎ পুঁজি যোগান ধৰিছে ইতিমধ্যে আমি জনাই গৈছো যে লাখ লাখ টকা এতিয়া যোগান ধৰিছে এই খননৰ কাৰ্যত অধিক ঠাণ্ডা পৰাৰ বাবেই তুৰ্কীত দুৰ্গটোৰ খনন কাৰ্যৰ কাম এতিয়া স্থগিত ৰখা হৈছে বন্ধ কৰি দিয়া হৈছে খননৰ কাম জনাই গৈছো যে পুৰাতত্ত্ববিদসকলে আৱিষ্কাৰ কৰা এই মন্দিৰটো কাৰ্বেলিং কৌশলেৰে নিৰ্মাণ কৰা হৈছে বুলি জানিবলৈ পোৱা গৈছে এই মন্দিৰটো অষ্টম শতিকাতে নিৰ্মাণ কৰা হৈছিল খননৰ সময়ত মৃৎশিল্প আৰু ধাতুৰ শিল্পকলাৰ টুকুৰাও পোৱা গৈছে খননৰ সময়ত জনাই গৈছো সেই খবৰটো আমি আপোনালোকক যে খননত মন্দিৰৰ উপৰিও এটা কবৰস্থান পোৱা গৈছে এটা সমাধি পোৱা গৈছে কবৰস্থান পোৱা গৈছে সেই স্থানত আৰু সেই অঞ্চলৰ পৰা বহুতো প্ৰাচীন বাচন বৰ্তনো উদ্ধাৰ কৰা হৈছে বুলি জানিবলৈ পোৱা গৈছে আৰু জনাই গৈছো যে এই আটাইবোৰ সামগ্ৰী মধ্যযুগৰে বুলি চিনাক্ত কৰা হৈছে জনাই গৈছো সেই খবৰটো প্ৰতিগৰাকী দৰ্শকক যে এই আটাইবোৰ খনন কাৰ্যৰ সময়ত বহুতো সামগ্ৰী পোৱা গৈছিল এখন মুছলমান দেশত এবাৰ উদ্ধাৰ হৈছে এক ঐতিহাসিক মন্দিৰ আৰু এই ঐতিহাসিক মন্দিৰ উদ্ধাৰৰ পাছতে এতিয়া কিন্তু তুৰ্কীত তোলপাৰৰ সৃষ্টি হৈছে জনাই গৈছো সেই খবৰটো আমাৰ প্ৰতিগৰাকী দৰ্শকক এখন মুছলমান দেশত এক ঐতিহাসিক মন্দিৰ পুৱাত উদ্ধাৰ কৰাটো এতিয়া সঁচাকৈয়ে এক ৰহস্যময় বিষয়ৰ আৱৰ্তত হৈ পৰিছে কিয়নো যিসকল লোকে এই বিৰল দৃশ্য দেখিছে তেওঁলোক হয়তো তেওঁলোকৰ চকু কপালত উঠিছে তেওঁলোক হয়তো আচৰিত হৈ পৰিছে আৰু জনাই গৈছো যে এই মন্দিৰটো ৰজা মিনুৱাই নিৰ্মাণ কৰা বুলি জানিবলৈ পোৱা গৈছে কিন্তু অষ্টম শতিকাতে নিৰ্মাণ কৰা হৈছিল এই মন্দিৰটো অষ্টম শতিকাতে ৰজা মিনুৱাৰে নিৰ্মাণ কৰিছিল আধুনিক মন্দিৰটো আৰু পলম নকৰাকৈ সেই দৃশ্য আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ খনন কৰাৰ দৃশ্য আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ